ভূমি কেলেংকাৰীত এই পৰ্যন্ত 13 জনক গ্ৰেপ্তাৰ কৰা হল কনিষ্ঠ সহায়কৰ পৰা অধিবক্তাৰ পৰা আৰম্ভ কৰি চতুৰ্থ বৰ্গৰ কৰ্মচাৰীলৈ 13 জনক গ্ৰেপ্তাৰ কৰা হল মাটি দালালকো গ্ৰেপ্তাৰ কৰা হৈছে দিশপুৰ ভূমি নথি কেলেংকাৰীত এই পৰ্যন্ত দালাল অধিবক্তা চৰকাৰী বিষয়া কৰ্মচাৰী তথা মাটিৰ দালাল সহ জালত পৰিছে 13 জনীয়া এই বৃহৎ চক্র এই চক্রটোৰে জড়িত আন সকলোক ইতিমধ্যে চিনাক্ত কৰা হৈছে কেইবাজনো কুখ্যাত ভূমাফিয়া আছে মাটিৰ দালাল আছে সেই সকলোৰ বিৰুদ্ধে অভিযান তীব্রতৰ কৰি তুলিছে আৰক্ষীয়ে ইতিমধ্যে গ্ৰেপ্তাৰ হৈছে দালাল অধিবক্তা তৃতীয় বৰ্গৰ সহায়ক ডিটিপি অপাৰেটৰ চতুৰ্থ বৰ্গৰ কৰ্মচাৰী কনিষ্ঠ সহায়ক এইসকলৰ ভিতৰত আছে দিশপুৰ ৰাজচক্ৰ কাৰ্যালয়ৰ ঠিকাভিত্তিক ডাটা এণ্ট্ৰি অপাৰেটৰ দীপাংকৰ জ্যোতি কলিতা উপপঞ্জীয়ক কাৰ্যালয়ৰ অফিচ পিয়ন নিৰঞ্জন কলিতা উপায়ুক্ত কাৰ্যালয়ৰ উপপঞ্জীয়কৰ অতিৰিক্ত লেখক দেৱাশিষ বৰুৱা উপপঞ্জীয়ক কাৰ্যালয়ৰ গৃহৰক্ষী বাহিনীৰ কৰ্মচাৰী পংকজ দাস উপায়ুক্ত কাৰ্যালয়ৰ উপপঞ্জীয়কৰ অতিৰিক্ত লেখক হদয় কে আৰ ডেকা উপপঞ্জীয়ক কাৰ্যালয়ৰ অফিচ পিয়ন নয়ন কলিতা মাটিৰ দালাল হিমাংশু দাস তাপস চৌধুৰী কনিষ্ঠ সহায়ক নিতুল দাস এইসকলক গ্ৰেপ্তাৰ কৰা হৈছে ইয়াৰে কনিষ্ঠ সহায়ক নিতুল দাসৰ সম্পত্তিৰ পৰিমাণ দেখি আৰক্ষীও হতচকিত হৈছে কোটি কোটি টকাৰ মাটি কিনি গৰাকী হৈছিল এজন নিতুল দাস কনিষ্ঠ সহায়ক আৰু এইসকল অভিযুক্তৰ সাক্ষ্য প্ৰমাণৰ ভিত্তিত এজন এজনকৈ অভিযুক্তক জালত পেলাবলৈ সক্ষম হৈছে আৰক্ষী আৰু ইয়াৰ মাজৰে ৰমেন মদাহী নামৰ এজন ভূমাফিয়া এই কেলেংকাৰীত জড়িত ভূমাফিয়াজন লালুংগাঁৱত আৰক্ষীৰ এনকাউণ্টাৰত গুলীবিদ্ধ হৈছে জোৰদাৰ গতিত চলি আছে দিশপুৰ ৰাজচক্ৰৰ এই ব্যাগ ভূমি কেলেংকাৰীৰ তদন্ত আৰু এজনক গ্ৰেপ্তাৰ কৰা হ'ল আৰু ইয়াৰ লগে লগে গ্ৰেপ্তাৰৰ সংখ্যা বৃদ্ধি পালে 13 জনলৈ ভূমি কেলেংকাৰীত এই পৰ্যন্ত 13 জনক গ্ৰেপ্তাৰ কৰা হল কনিষ্ঠ সহায়কৰ পৰা অধিবক্তাৰ পৰা আৰম্ভ কৰি চতুৰ্থ বৰ্গৰ কৰ্মচাৰীলৈ 13 জনক গ্ৰেপ্তাৰ কৰা হল মাটিৰ দালালকো গ্ৰেপ্তাৰ কৰা হৈছে দিশপুৰ ভূমি নথি কেলেংকাৰীত এই পৰ্যন্ত দালাল অধিবক্তা চৰকাৰী বিষয়া কৰ্মচাৰী তথা মাটিৰ দালাল সহ জালত পৰিছে 13 জনীয়া এই বৃহৎ চক্ৰ এই চক্ৰটোৰে জড়িত আন সকলোক ইতিমধ্যে চিনাক্ত কৰা হৈছে কেইবাজনো কুখ্যাত ভূমাফিয়া আছে মাটিৰ দালাল আছে সেইসকলৰ বিৰুদ্ধে অভিযান তীব্ৰতৰ কৰি তুলিছে আৰক্ষীয়ে ইতিমধ্যে গ্ৰেপ্তাৰ হৈছে দালাল অধিবক্তা তৃতীয় বৰ্গৰ সহায়ক ডিটিপি অপাৰেটৰ চতুৰ্থ বৰ্গৰ কৰ্মচাৰী কনিষ্ঠ সহায়ক এইসকলৰ ভিতৰত আছে দিশপুৰ ৰাজচক্ৰ কাৰ্যালয়ৰ ঠিকাভিত্তিক ডাটা এণ্ট্ৰি অপাৰেটৰ দীপাংকৰ জ্যোতি কলিতা উপপঞ্জীয়ক কাৰ্যালয়ৰ অফিচ পিয়ন নিৰঞ্জন কলিতা উপায়ুক্ত কাৰ্যালয়ৰ উপপঞ্জীয়কৰ অতিৰিক্ত লেখক দেৱাশিষ বৰুৱা উপপঞ্জীয়ক কাৰ্যালয়ৰ গৃহৰক্ষী বাহিনীৰ কৰ্মচাৰী পংকজ দাস উপায়ুক্ত কাৰ্যালয়ৰ উপপঞ্জীয়কৰ অতিৰিক্ত লেখক হদয় কে আৰ ডেকা উপপঞ্জীয়ক কাৰ্যালয়ৰ অফিচ পিয়ন নয়ন কলিতা মাটিৰ দালাল হিমাংশু দাস তাপস চৌধুৰী কনিষ্ঠ সহায়ক নিতুল দাস এইসকলক গ্ৰেপ্তাৰ কৰা হৈছে ইয়াৰে কনিষ্ঠ সহায়ক নিতুল দাসৰ সম্পত্তিৰ পৰিমাণ দেখি আৰক্ষীও হতচকিত হৈছে কোটি কোটি টকাৰ মাটি কিনি গৰাকী হৈছিল এজন নিতুল দাস কনিষ্ঠ সহায়ক আৰু এইসকল অভিযুক্তৰ সাক্ষ্য প্ৰমাণৰ ভিত্তিত এজন এজনকৈ অভিযুক্তক জালত পেলাবলৈ সক্ষম হৈছে আৰক্ষী আৰু ইয়াৰ মাজৰে ৰমেন মদাহী নামৰ এজন ভূমাফিয়া এই কেলেংকাৰীত জড়িত ভূমাফিয়াজন লালুংগাঁৱত আৰক্ষীৰ এনকাউণ্টাৰত গুলীবিদ্ধ হৈছে জোৰদাৰ গতিত চলি আছে দিশপুৰ ৰাজচক্ৰৰ এই ব্যাগ ভূমি কেলেংকাৰীৰ তদন্ত আৰু এজনক গ্ৰেপ্তাৰ কৰা হ'ল আৰু ইয়াৰ লগে লগে গ্ৰেপ্তাৰৰ সংখ্যা বৃদ্ধি পালে 13 জনলৈ